বন্ধুসকল আপোনালোকক যদি সোধোঁ জুবিন গাৰ্গ প্ৰথম এলবামটো কি বুলি তেতিয়াহ'লে আপোনালোকে বহুতে নাজানে আৰু বহুতে হয়তো উত্তৰ দিব অনামিকা আশা এইকেইটা এলবামৰ কথা আৰু ময়ো ইউটিউবত বা গুগলত এনেকৈ ছাৰ্চ কৰি চালোঁ কিন্তু তাতে এনেকুৱা আহিছে অনামিকা আশা কিন্তু বন্ধুসকল অনামিকা আশা জুবিন গাৰ্গৰ প্ৰথম এলবাম নহয় বন্ধুসকল সেইকাৰণে মই ভাবিলোঁ এটা ভিডিঅ' কৰিব লাগে আপোনালোককো কৈ দিওঁ এটা বহুতেই এইটো গম নাপায় সেইকাৰণে ভাবিলোঁ যিহেতু জুবিন দা আমাৰ মাজত নাই আৰু তেখেতৰ স্মৃতিবোৰ আমি ৰাখিব লাগিব তেখেত আমাৰ মাজত সদায় থাকিব সেইকাৰণে ভাবিলোঁ তেখেতৰ এইটো বিশেষকৈ মই একোটা গম পোৱা নাছিলোঁ মই গম পাইছোঁ সেইকাৰণে মই ভাবিলোঁ ভিডিঅ' এটা বনাই আপোনালোককো এবাৰ জনাই দিওঁ বন্ধুসকল জুবিনদাৰ প্ৰথম যিটো এলবাম আছিল সেইটো হৈছে সপোনৰ সুৰ নাইনটিন নাইণ্টি টু ঊনৈছশ বিৰান্নব্বৈ চনৰ জুবিনদাই সেইটো ফাৰ্ষ্ট এলবাম ৰিলিজ কৰিছিল বন্ধুসকল তাতে আঠটা গান আছিল পৰিচালনা কৰিছিল বন্ধুসকল দিগন্ত অনুৰাগ দিগন্ত অনুৰাগ বুলি নাম আছিল তেখেতৰ আৰু তাৰে গীতকেইটা এনেকুৱা ধৰণৰ আছিল নিবিৰ জোনাক ৰাতি ফাৰ্ষ্ট এলবামটোৰ গান আছিল নিবিৰ জোনাক ৰাতি সেইটো জুবিনদাই গাইছে আৰু ছেকেণ্ডটো জুবিনদাই গাইছে সপোনৰ পক্ষী আৰু তৃতীয়টো আছিল বিহুৰে বলিয়াম এইটো জুবিনদে গোৱা নাই আৰু বন্ধু অকল চাৰি নম্বৰটো আছিল ইমান মৰমেৰে জোনালী আৰু পাঁচ নম্বৰটো হৈছে এতিয়া পদূলিতে আৰু ছয় নম্বৰটো হৈছে যেতিয়া তৰালি ফুলে যেতিয়া তৰালি ফুলে আৰু সাত নম্বৰটো হৈছে মৌচুমী আৰু আঠ নম্বৰটো হৈছে আজিৰ পৰা ইয়াতে এই গোটেইকেইটা গান কিন্তু জুবিনদাই গোৱা নাছিল বাৰু অকল ইয়াৰে তিনিটা গান গাইছিল জুবিনদাই তিনিটা প্ৰথমটো হৈছে নিবিৰ জোনাক ৰাতিটো জুবিনদাই গাইছিল তাৰপিছত সপোনৰ পক্ষী সেইটো মোৰ বহুত ফেভাৰেট গান হয় সপোনৰ পক্ষী গোৱা জুবিনদাই গাইছিল সপোনৰ পক্ষী আৰু তিনি নম্বৰ গানটো গাইছিল মৌচুমী এই তিনিটা গান গাইছিল আৰু ইয়াত যিকেইটা বাকীকেইটা গীত আছে সেইকেইটা বন্ধুসকল বেলেগ বেলেগ আৰু গায়ক গায়িকেই গাইছিল তাৰে গোটেইকেইটা গায়ক হ'ল চাৰিটা দুজন গায়ক আৰু দুজন গায়িকা আছিল তাৰে এক নম্বৰ হ'ল জুবিনদা তাৰপিছত দুই নম্বৰ যিটো ফিমেল ছিংগাৰ তেখেত আছিল শাশ্বতী ফুকন আৰু আৰু তিনি নম্বৰজন আছিল কৌশিক শৰ্মা আৰু আৰু চাৰি নম্বৰজন আছিল চবিতা শৰ্মা তাৰে তিনিটা গান জুবিন দাই গাইছিল আৰু তেখেতৰ লগত ফিমেল ছিংগাৰ আছিল আৰু বাকীকেইটা এই তিনিটা দুটা ফিমেল ছিংগাৰ আৰু এজন মেল চিংগাৰ ইহঁত তিনিজনে গাইছিল বন্ধুসকল মই ভাবিলোঁ কি জুবিনদাৰ এই এলবামটোৰ কথা বহুতে নাজানে সেইকাৰণে আপোনালোকক জনাবলৈ জনাই যিখিনি পাৰোঁ সেইখিনি জনাবলৈ চেষ্টা কৰিলোঁ যদি আপোনালোকে নাজানে তেতিয়াহ'লে কমেণ্ট কৰি জনাওক যে মোৰ এই ভিডিঅ'টোৰ পৰা আহে আপোনালোকে গম পালে যে জুবিনদাৰ প্ৰথম যিখন এলবাম আছিল সেইখন সপোনৰ সুৰ আছিল নাইনটিন নাইণ্টি টু ৰিলিজ কৰিছিল জুবিনদাই আৰু বন্ধুসকল জুবিন দাৰ লগত যি হৈ গ'ল সেইটো বহুত মানে বেয়া লাগি আছে এতিয়া আৰু জুবিন দাই যাতে ন্যায় পাওক জাষ্টিছ ফৰ জুবিন দা